ইন্দোনেছিয়াৰ জাকাৰ্টাত অহা 8 জানুৱাৰীৰ পৰা অনুষ্ঠিত হবলগীয়া এছিয়ান চাইক্লিং চেম্পিয়নশ্বিপত ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰিবলৈ সুযোগ লাভ কৰিছে গহপুৰৰ এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰীয়ে। গহপুৰ ডুবিয়া বৰিগাঁৱৰ কৃষক মৃদুল গগৈ আৰু পবিত্ৰা দিহিঙীয়া গগৈৰ একমাত্ৰ কন্যা চয়নিকা গগৈয়ে এছিয়ান চাইক্লিং চেম্পিয়নশ্বিপত ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰা 5গৰাকী খেলুৱৈৰ ভিতৰত অসমৰ একমাত্ৰ খেলুৱৈ হিচাপে সুবিধা লাভ কৰিছে। শোণিতপুৰ বিশ্বনাথ জিলা চাইক্লিং সন্থাৰ সম্পাদক জীৱন বৰাৰ তত্বাৱধানত 13 বছৰ বয়সৰ পৰাই চাইক্লিঙৰ প্ৰশিক্ষণ গ্ৰহণ কৰা চয়নিকাই ইতিমধ্যে ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক পৰ্যায়ৰ বিভিন্ন চাইক্লিং প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি 7টাকৈ সোণৰ পদক, 4টাকৈ ৰূপৰ, 5টাকৈ ব্ৰঞ্জৰ আৰু ট্ৰফী লাভ কৰিবলৈ সক্ষম হৈছে। এইবাৰৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হবলগীয়া চয়নিকাই এই চাইক্লিং চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰিবলৈ নতুন দিল্লীত অনুশীলন অব্যাহত ৰাখিছে। চয়নিকা গগৈ আমাৰ কাৰণে গৌৰৱৰ বিষয়। আমাৰ একেবাৰে ভিতৰুৱা অঞ্চলৰ পৰা আমি উলিয়াইছোঁ আৰু ইয়াৰ মূল কথা হ'ল যে আমাৰ ইয়াৰ পৰা সৰ্বভাৰতীয় দিশত অসমৰ পৰা ওলাই যোৱা একমাত্ৰ ছোৱালী এইবছৰৰ কাৰণে। ইয়াৰ আগতেও খেলিছে অনুচিতিয়াহঁতে, কিন্তু এইবছৰ আমাৰ যিটো হেৰি আছে বহুত কষ্টৰ বিনিময়ত খেলিবলগীয়া হৈছে আৰু আমি আশা কৰিছোঁ যে এতিয়া ভাৰতৰ যি পাঁচগৰাকী ছোৱালী যাব খেলিবলৈ সেই 5গৰাকী ছোৱালীৰ ভিতৰত অন্যতম শ্ৰেষ্ঠ হৈ আছে এই জুনিয়ৰ টীমৰ ভিতৰত। গতিকে আমি আশাবাদী যে চয়নিকাৰ অসম তথা ভাৰতৰ বাবে এটা সোণৰ পদক আনি অসমৰ কাৰণে গৌৰৱ উজ্জ্বল কৰিব বুলি আমি আশা কৰিছে। অসম চৰকাৰৰ কেনেকুৱা সহায় হয়? অসম চৰকাৰৰ পৰা প্ৰতিটো ক্ষেত্ৰতে অসম চৰকাৰ ইয়াত লগত আমাৰ সঁহাৰি জনাই আহিছে। তেওঁ যিটো বছৰেকীয়া স্কলাৰশ্বিপ পাব লাগে সেই স্কলাৰশ্বিপ পাই আহিছে আৰু জিলা ক্ৰীড়া বিষয়া মহোদয়া আমাৰ মনোৰমা বাইদেউ খবৰ লৈ আছে। গতিকে আমি আশা কৰিছোঁ চৰকাৰৰ তৰফৰ পৰা আমাক সঁহাৰি জনাই আছে আৰু ভৱিষ্যতেও আমাক এনেকৈ আগুৱাই নিব বুলি আমি দৃঢ় বিশ্বাস। হেলেমৰ পৰা দেৱীলাল নেৱাৰ, ৰিপৰ্টছ ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।